यादों के सफर का सरताज हूँ मैं, शहर से गांव तक सड़कों का मोहताज हूँ मैं, आ रहा हूँ मैं असम के सड़कों पर, कुमार इंजीनियरिंग का नया ताज हूँ मैं। कमिंग सून, कुमार इंजीनियरिंग, वी अंडरस्टैंड योर नीड। नमस्कार, अपनी चाय से अपराध नामा, मैं जयंत माधव गोस्वामी। মহানগরীর কইনাধরাত অঞ্জননাথ হত্যাকাণ্ডত ব্যবহৃত পিস্তল আর মোবাইল বিচারি আরক্ষী চলাই আছে অভিযান। ভরলুত এসডিআরএফর সহায়ত অভিযান চলাইছে আরক্ষী। হত্যাকাণ্ডর পিছতে ভরলুত পেলাই দিছিল পিস্তলটো। গীতাশ্রীর আন এটা মোবাইল ভরলুত পেলাই দিছিল ভনীয়েকে। মোবাইলটির সন্ধানত এই মুহূর্তত অভিযান চলার কথা জানিব পৰা হৈছে। পুনৰ জনাইছো, অঞ্জননাথ হত্যাকাণ্ডত যিটো পিস্তল ব্যৱহাৰ কৰিছিল হত্যাকাৰী সৌৰভ গোয়েঙ্কাই বিহাৰৰ পৰা ক্ৰয় কৰি আনিছিল এই পিস্তলটো, আৰু সেই পিস্তলটোৰেই প্ৰেমিকা গীতাশ্ৰীৰ জীৱনৰ পৰা অঞ্জননাথক আঁতৰাবলৈ পৰিকল্পনা ৰচনা কৰিছিল হত্যাকাণ্ডৰ সেই মৰ্মে যোৱা বৃহস্পতিবাৰে নিশা 8:30 কইনাধৰাত হত্যাকাণ্ড সংঘটিত কৰিছিল। বিহাৰত ক্ৰয় কৰা পিস্তলেৰে হত্যাকাণ্ড সংঘটিত কৰিছিল। আমি এয়া অভিযানৰ দৃশ্য দেখুৱাইছো। ভরলুত পেলাই দিয়া, ভরলুত দলিয়াই দিয়া পিস্তলের সন্ধানত অভিযান চলাই থাকা হয়েছে। হত্যাকারী তথা অভিযুক্তক লগত লৈ অভিযান চলাই থাকা হয়েছে। মরা ভরলুত অতি দুর্গন্ধময় গেলা পচা আবর্জনার মাজত এই মুহূর্তত অভিযান চলি আছে হেরুয়া মোবাইলটোর আর পিস্তলটোর সন্ধানত। কিন্তু এই অভিযান ব্যর্থ হওয়া পরিলক্ষিত হয়েছে। এনেকুৱা এটা পুতি দুর্গন্ধময় পরিবেশত পিস্তলটো কোন স্থানত থাকিব পাৰে অভিযান চলাইছে যদিও এই মুহূর্তলৈকে সফল হব পৰা নাই। আৰু যাৰ পৰিপ্ৰেক্ষিতত আমাৰ সতীৰ্থ সাংবাদিক হীৰকজ্যোতি মালাকৰে আমাক জানিবলৈ দিছে যে এই অভিযানত গুৱাহাটী পৌৰ নিগমৰো সহায় বিচাৰিছে মহানগৰ আৰক্ষীয়ে, অৰ্থাৎ গুৱাহাটী পৌৰ নিগমৰ সহযোগত অভিযান চলোৱা হ'ব। হত্যাকাণ্ড সংঘটিত কৰিয়ে এই স্থানত ভৰলুত পেলাই থৈ গৈছিল পিস্তলটো। আজি তদন্তকাৰী আৰক্ষীক নিজে দেখুৱাই দিছে যি স্থানত পিস্তলটো দলিয়াই থৈ গৈছিল হত্যাকাৰী সৌৰভ গোয়েঙ্কাই, সেই স্থানত পুৱাৰে পৰা অভিযান চলোৱা হৈছে। কিন্তু অভিযান চলাইছে যদিও পিস্তলটো কিন্তু এই মুহূৰ্তলৈকে উদ্ধাৰ কৰিব পৰা হোৱা নাই, যাৰ বাবে গুৱাহাটী পৌৰ নিগমৰ সহযোগিতা বিচাৰিছে আৰক্ষীয়ে। सबको मालूम है मैम, सबको मालूम है। क्या, क्या? उसका मम्मी को भी मालूम था, पापा को भी मालूम था, पर उन लोगों को मालूम था वो नहीं था, वो नहीं मालूम मुझे। क्या मतलब पता नहीं मतलब किसने बोला था तुमको अंजन को मारने के लिए? उसका माँ बाप लोग ही बोलता रहा, मर जाए तो ठीक है, मर जाए तो सर वो इधर में ही हम तो बता ही दिया लास्ट में ना, बीच में नहीं नहीं इधर पे ही होगा, इधर पे ही होगा, उतना दूर हम नहीं फेंका था, इस एरिया में ना। हाँ इधर पे ही, इतना सब पे ही होगा अभी जो दिखाया। অভিযান চলি আছে, দেখুৱাই দিছে কোন স্থানত পিস্তলটো দলিয়াই দিছিল। বিহাৰৰ পৰা নিজেই ক্ৰয় কৰি আনিছিল সৌৰভ গোয়েঙ্কাই, আৰু সৌৰভ গোয়েঙ্কাক লগত লৈ আৰক্ষীয়ে চলাই আছে অভিযান। অভিযানৰ শেহতীয়া খবৰ লাভ কৰিবলৈ আমি পোনপটীয়া সম্প্ৰচাৰত সংযুক্ত হৈছোঁ আমাৰ সতীৰ্থ সাংবাদিক হীৰকজ্যোতি মালাকাৰৰ সৈতে। হীৰক, এই মুহূৰ্তত কি তথ্য লাভ কৰা হৈছে? আপুনি প্ৰতি মুহূৰ্তৰ আপডেট আমাক জনাই আহিছে যে পিস্তলটো এতিয়া উদ্ধাৰ কৰিব পৰা হোৱা নাই, আৰু যাৰ বাবে গুৱাহাটী পৌৰ নিগমৰ সহযোগিতা বিচাৰিছে এতিয়া মহানগৰ আৰক্ষীয়ে। অশোক জয়ন্ত, যিটো পিস্তলটো, যিটো পিস্তল আচলতে হত্যাকাণ্ড সংঘটিত কৰিছিলে যি পিস্তলটোৰে, সেই পিস্তলটো বিচাৰি ইতিমধ্যে অভিযান অব্যাহত ৰাখিছে দ্বিতীয়বাৰৰ বাবে। যিহেতু যি এছ ডি আৰ বাহিনী আছে, সেই এছ ডি আৰ বাহিনীয়ে মৰা ভৰলুত অভিযান অব্যাহত ৰাখিছিল, কিন্তু দ্বিতীয়বাৰো কোনো ধৰণৰ সফলতা লাভ কৰিবলৈ সক্ষম নহ'ল। প্ৰথমবাৰ প্ৰথমবাৰ যিহেতু তেওঁলোকে অভিযান চলাইছিল, আৰু অভিযানৰ সময় 10-15 মিনিট সময় ধৰি অভিযান চলাইছিল, কিন্তু সেই অভিযানটো কোনো ধৰণৰ সফলতা লাভ কৰিবলৈ সক্ষম নহ'ল। কিন্তু সৌৰভ গোয়েঙ্কা যি স্থানত দেখাইছে আচলতে পিস্তলটো দলিয়াই থৈ গৈছিল, সেই স্থানতে তেওঁলোকে কেইবাবাৰো আচলতে সেই স্থান চাইছে, কিন্তু সেই স্থানত এতিয়ালৈকে সেই পিস্তলটোৰ সন্ধান লাভ কৰিবলৈ সক্ষম হোৱা নাই। যিহেতু মৰা ভৰলু যথেষ্ট দুৰ্গন্ধময় এখন ভৰলু, আৰু লগতে ক'ব বিচাৰিম যে ইয়াত যথেষ্ট আৱৰ্জনাৰ ভৰি পৰিছে, কিন্তু সেইবাবে পিস্তলটো এই মুহূৰ্তলৈকে বিচৰা সম্ভৱপৰ হৈ উঠা নাই, যাৰ বাবে হয়তো পৰৱৰ্তী সময়ত বৈশিষ্ট্য আৰক্ষীয়ে জি এম চিৰ সহায় ল'বলগীয়া হ'ব পাৰে বা অন্যান্য কিবা নতুন পন্থা অৱলম্বন কৰাৰ সম্ভাৱনা আছে। ইতিমধ্যে জি এম চিৰ লগত কথা পাতিছে আচলতে কেনেদৰে এই পিস্তলটো উদ্ধাৰ কৰিব পৰা যায়, তাৰ বাবে জি এম চিৰ লগত কথা পাতিছে। এইখিনিতে ক'ব বিচাৰিম যে
যদি পিস্তলটো উদ্ধার নহয় তেন্তে তেওঁলোকৰ যি কেসদারি আছে সেই কেসদারির লগতে আন আন যিবোৰ তদন্ত চলাই আছে তদন্ত করার যথেষ্ট অসুবিধা হব, তার বাবে তেওঁলোকে যিকোনো উপায়ে পিস্তলটো সন্ধান উলিয়াব সকল ধরনের চেষ্টা অব্যাহত রাখিছে। আর সেইদিনাখন যিদিনাখন এই হত্যাকাণ্ড সংঘটিত হয়েছিল প্রায় 8:30-9 বজাৰ ভিতর এই স্থানেৰে আহিছিল, যিটো আছিলে মাজার রাস্তাটো আছিলে সেই মাজার রাস্তাটি আহিছিল। আর মাজার রাস্তাটো অহার পিছতে এই স্থানতে এই স্থানের পর যি সৌরভ গোয়েঙ্কা আছিলে সৌরভ গোয়েঙ্কা পিস্তলটো দলিয়াই দিছিল। আর দলিয়াই তেওঁ যেহেতু ফেন্সি বজার অভিমুখে রওনা হয়েছিল, আর সেই পিস্তলটো যেহেতু সৌরভ গোয়েঙ্কাক লগত লৈ সেই পিস্তলটো উদ্ধারের বাবে বৈশিষ্ট্য আরক্ষী পুৱাৰ পৰা যি মৰা ভৰলু আছে মৰা ভৰলু ইতিমধ্যে উদ্ধার অভিযান অব্যাহত রাখিছে। আর যেহেতু তেওঁলোকক ছদিনকৈ কাস্টডিত অর্থাৎ জিম্মাত লোৱা আছে আরক্ষী জিম্মাত, সেই আরক্ষী জিম্মাত লওয়ার সময়ছোৱাত আসলে যি গীতাশ্রী সিনহা আছিলে গীতাশ্রী সিনহার ভনীয়ে ভগ্নিয়ে অন্যটো মোবাইল অর্থাৎ তেওঁ দুটাকৈ মোবাইল ব্যবহার কৰিছিল, দ্বিতীয়টো মোবাইল কত পেলাই থৈছে তারও অনুসন্ধান অব্যাহত রাখব। কিন্তু আজি প্রথমতে যিটো পিস্তল আসলে ব্যবহার করা হয়েছিল যত বিহারের সমষ্টিপুরের পৰা অনা হয়েছিল সেই পিস্তলটো বিচাৰি ইতিমধ্যে যি মৰা ভৰলু আছে মৰা ভৰলুত ইতিমধ্যে অভিযান অব্যাহত রাখিছে এস ডি এফ বাহিনীয়ে, আর কিছু সময় পিছতে হয়তো আকৌ পুনৰ অভিযান আৰম্ভ হব। কিন্তু যদি আসলে স্থান টুকুৰা কোনখিনি হয় আকৌ যদি আমার দর্শকসকলক এবার কৈ দিয়ে কোনখিনি স্থানত হত্যাকাণ্ডৰ পৰা কিমান দূৰত্বত এই স্থান টুকুৰ স্থান টুকুৰা চক যেহেতু হত্যাকাণ্ড করার পর যথেষ্ট দূরত, কারণ হত্যাকাণ্ড সংঘটিত হয়েছিল গুৱাহাটী মেট্রো হসপিটালের সন্মুখত, তারপর যেহেতু এই স্থান প্রায় 3 কিলোমিটার দৈর্ঘ্যর হব, 3 কিলোমিটার দৈর্ঘ্যর পিছতে যে আপনি আছে মাজার রাস্তাটা আসলে ডিজিবির যে অফিস কার্যালয় ওলায় সেই কার্যালয় ওলার রাস্তাটো এই স্থানতে পিস্তলটো পেলাই থৈ গৈছিলে। আর মই যে স্থানত উপস্থিত আছো সেই স্থানের পরাই দলিয়া বলে এই সৌরভ গোয়েঙ্কা আরক্ষীর আগত প্রকাশ করেছে, আর সেই ভিত্তিতে যেহেতু অভিযান অব্যাহত থাকা দেখবলে পাওয়া গেছে। আপনাদের প্রত্যক্ষ করেছে যে মরা ভৰলু যথেষ্ট দুর্গদময় অঞ্চল, ইয়াত যেহেতু 10-15 মিনিট সময় যদি নামে এস ডি আর বাহিনী তারপর কিন্তু উশাহ নিশাহত বা যথেষ্ট সমস্যা সমাধান হয়। এনে ধরনের হওয়ার বাবে বারে বারে অর্থাৎ দুবারক প্রথমবার 10-15 মিনিট সময় ধরে অভিযান চলিছিল, দ্বিতীয়বারও 10 মিনিট ধরে ইয়াত অভিযান চলিছিল। কিন্তু সেই অভিযানকালত এই মুহূর্তলকে যদি পিস্তল ব্যবহার করেছিল সেই পিস্তলটো লাভ করবলে সক্ষম হওয়া নাই, আর লগতে ম্যাগনেট ব্যবহার করেছে যত আসলে ম্যাগনেট ব্যবহার করা হয়েছে ভরলুত, ম্যাগনেট ব্যবহার করেও পিস্তলটো এতিয়া উদ্ধার করবা হওয়া নাই। আসলতে করবাত কেনেবাকৈ বিপথে পরিচালিত করেছে নাকি আর কি এই মুহূর্তে সেই প্রশ্নরও অবতারণা হয় সেই বিষয়ে জানিম হীরক। কিন্তু পুনর্বার আমি আগবাই লোক বিচারিম সৌরভ গোয়েঙ্কার ভাষ্য আরক্ষী কেনেদরে দেখাই দিছিল সেই স্থানডোখর, কিমান জোরে দলিয়া দিছিল, কিমান দূরত পড়ছিল, সকলখিনি কথা এই অভিযানের সময় প্রকাশ করেছে আরক্ষীর ওসর এইজন হত্যাকারী সৌরভ গোয়েঙ্কাই। ভাষ্য আকু এবার আগবাই লো সবকো মালুম হ্যাঁ সবকো মালুম হ্যাঁ উসকা মম্মি কো ভি মালুম থা পাপা কো ভি মালুম থা পর উন লোগো কো মালুম থা ও নেই থা ও নেই মালুম মুঝে ইয়া মতলব পাপা নেই মতলব কিসনে বোলা থা তুমকো অঞ্জন কো মানে উসকা মা বাপ লোগ হি বোলতা রে মর জায় তো ঠিক হ্যায় মর জায় তো আপনে ভি বোলা পিছে মেরে রুকো রুকো ইধার মে কড়ে রে স্যার ওই ইধার মে হাম তো বাতাই দিয়া লাস্ট মে না বিচ মে নেই নেই ইধার পে হি হোগা इधर पे ही होगा, उतना दूर हम नहीं फेंका था इस एरिया में ना हाँ इधर पे ही इतना सब पे ही होगा अभी जो दिखाया। আমাৰ সৈতে আছে সতীৰ্থ সাংবাদিক হীৰকজ্যোতি মালাকৰ। সেয়া হীৰক তেওঁ উল্লেখ কৰিছে সাংবাদিকে প্রশ্ন করেছিল যে পরিয়ালের সকলে গম পায় গীতাশ্রীর মাতৃ পিতৃ সকল অবগত সকল এই পরিকল্পনার সঙ্গে জড়িত আর যার বাবে ইতিমধ্যে মাতৃ পিতৃ ভগ্নীক গ্রেপ্তার করেছে আরক্ষী। এটা প্রশ্ন হল করবাত বিপথে পরিচালিত করে আছে নাকি আরক্ষীকে এটা পিস্তলটো দেখাই দিয়ার ক্ষেত্রত নিশ্চয়কৈ চক যিহেতু আরক্ষী যি স্থানত আসলে পিস্তল দলিয়াই দিছিলে সেই স্থানত যিহেতু ইতিমধ্যে সৌরভ গোয়েঙ্কাক পুৱাৰ ভাগত আনিছিল, কিন্তু কৰবাত না কৰবাত যে বিপদে পৰিচালিত কৰিছে সেয়া নুই কৰিব নোৱাৰি, কাৰণ যি স্থানৰ পৰা তেওঁ আসলে পিস্তলটো পেলাই দিছিলে বা দলিয়াই দিছিলে সেই স্থানত আরক্ষীয়ে বা যি এছ ডি আই বাহিনী আছে আরক্ষীয়ে এছ ডি আই বাহিনীৰ হাতত বারে বারে চাইছে বা বারে বারে চেষ্টা কৰিছে পিস্তলটো উদ্ধাৰ কৰিব বাবে, কিন্তু এই মুহূৰ্তলৈকে সেই পিস্তলটো উদ্ধাৰ কৰিবলৈ সক্ষম হোৱা নাই। আৰু এটা কাৰণ এইটো হ'ব পাৰে হয়তো যি সৌরভ গোয়েঙ্কাই হয়তো সেই স্থান দেখুৱাত ভুল কৰিছে বা আরক্ষীক যেহেতু বিপদে পরিচালনা করেছে এনেও হব পারে, কিন্তু আজি যদি পিস্তল ইয়াত উদ্ধার নহয় তেন্তে হয়তো আজি পুনৰ তেওঁক যেহেতু সোধপোছ অব্যাহত রাখব, সোধপোছ অব্যাহত ৰখাৰ পিছত যদি ইয়াতে আসলে পিস্তলটো পেলাই দিছে তেন্তে তেওঁলোকে জি এম চি হয় জে সি বি বা অন্যান্য যিবোৰ পন্থা আছে বা নতুন যি পন্থা আছে সেই পন্থাসমূহ অবলম্বন কৰিব, মুঠৰ ওপৰত পিস্তলটো বিচাৰি তেওঁলোকে জোৰদাৰ অভিযান অব্যাহত ৰাখিছে, যি মৰা ভৰলু আছে মৰা ভৰলুত জোৰদাৰ অভিযান অব্যাহত ৰাখিছে। আৰু এইখিনিতে ক'ব বিচাৰিম যে তেওঁলোকে চি চি টিভি সংগ্ৰহ কৰাত ভিজুৱেল সংগ্ৰহ কৰাটো লাগিছে যিহেতু এভিডেণ্ট হিচাপে বা তেওঁলোকৰ যি কেছদাৰী বা অন্যান্য যি তদন্তটো বা যি
ঘটনাটো আগবঢ়াই নিবৰ নিয়াৰ ক্ষেত্ৰত ঘটনা সকলো আগবঢ়াই নিয়াৰ ক্ষেত্ৰত যে চি চি টিভি কেমেৰা ভিজুৱেল সংগ্ৰহ কৰাটো নামিছে, যাতে চি চি টিভি ভিজুৱেল সংগ্ৰহ কৰিলেও তেওঁলোকে ক'ৰবাত নহয় ক'ৰবাত প্ৰুফ লাভ কৰিব যদি সঁচাই সেই দিনটোত এইটো স্থানতেই সৌৰভ গোৱেংকা আহিছিল আৰু আহি যদি পিষ্টলটো দলিয়াই দিছে তেন্তে সেই চি চি টিভি কেমেৰাত সকলোবোৰ উল্লেখ থাকিব, যিহেতু মোৰ বাওঁ চাইডে মোৰ সতীৰ্থ দেখাব, আপোনালোকে প্ৰত্যক্ষ কৰিব দুটাকৈ যি বিল্ডিং আছে সেই বিল্ডিঙত চি চি টিভি সংলগ্ন হৈ আছে, যিহেতু যি স্থানত পিষ্টলটো দলিয়াইছিল সেই স্থানৰ মোৰ বাওঁচাইডে সেই দুটা কাৰ্য দুটা বিল্ডিঙত চি চি টিভি সংলগ্ন হৈ আছে, আৰক্ষীয়ে সেই বিষয়েও চাইছে যাতে চি চি টিভি কেমেৰা ভিজুৱেল সংগ্ৰহ কৰিব পাৰি তাৰ বাবে তেওঁলোকে চেষ্টা অব্যাহত ৰাখিছে। মুঠৰ ওপৰত এই যি তদন্ত এই তদন্ত ক্ষিপ্ৰগতিত আগবাঢ়িছে আৰু সেই ক্ষিপ্ৰগতিত আগবঢ়াৰ বাবেই এটাৰ পিছত আনটো ক্লু লাভ কৰিব পাৰে আৰক্ষী সক্ষম হৈছে। লগতে এই যিটো পিষ্টল বিহাৰৰ সমষ্টিপুৰৰ পৰা অনা হৈছিল অৰবিন্দ ৰায় সহযোগত অনা হৈছিল, সেই পিষ্টলটো উদ্ধাৰৰ বাবে ইতিমধ্যে জোৰদাৰ গতিত অভিযান অব্যাহত থকা দেখিবলৈ পোৱা গৈছে। হয়তো কিছুমান পিছত এই যি মৰাভৰলো আছে মৰাভৰলত পুনৰ এছ ডি আৰ এফে অভিযান চলোৱাৰ সম্ভাৱনা আছে। জয়ন্ত নিশ্চয় তাৰ লগতে আমি জানিম হীৰক, কাৰণ মোবাইলটো এতিয়া উদ্ধাৰ কৰা হোৱা নাই। আপুনি জনাইছিল যে মোবাইলটোৰ সন্ধানত আজি অভিযান চলোৱা হোৱা নাই, গতিকে সেই মোবাইলটো আপুনি জনাইছিল আমাক পূৰ্বৰ বুলেটিনত জোৰোদৰ ফালে পেলাই দিয়া হৈছিল, গতিকে কেতিয়ালৈ সেই অভিযান চলোৱা হ'ব? কাৰণ সেই মোবাইলটো উদ্ধাৰ কৰিলেও এই হত্যাকাণ্ডৰ বহুখিনি বিস্ফোৰক তথ্যই আৰক্ষীয়ে লাভ কৰিবলৈ সক্ষম হ'ব। চাওক জয়ন্ত, মই পূৰ্বতে উল্লেখ কৰিছোঁ যে যিহেতু আজি তেওঁলোকে যিটো পিষ্টল ব্যৱহাৰ কৰি আছিলে সেই পিষ্টলটো বিচৰাৰ বাবে অভিযান অব্যাহত ৰাখিছে। তেওঁলোকৰ প্ৰথম তেওঁলোকে পিষ্টলটো যিহেতু উদ্ধাৰৰ বাবে চেষ্টা চলাইছে, তাৰ পৰৱৰ্তী সময়ত যিটো ছদিনকৈ আৰক্ষী জিম্মাত আছে, ছদিনকৈ আৰক্ষী জিম্মাত আচলতে থকাৰ সময়ত তেওঁলোকেই আৰক্ষীয়ে সেই মোবাইলটো দ্বিতীয়টো মোবাইল ক'ত পেলাইছে তাৰে অনুসন্ধান কৰিব, কিন্তু জোৰোদৰ কোনোবা এটা স্থানত সেই মোবাইলটো পেলাইছে বুলি ইতিমধ্যে ভগ্নীয়ে আৰক্ষীৰ আগত প্ৰকাশ কৰিছে আৰু সেই তাৰে ভিত্তিত হয়তো কালি বা যিহত জিম্মাত থকা সময়ছোৱাত অন্যান্য সেইবোৰ স্থানতো অভিযান চলাব, কিন্তু আজি প্ৰথম হিচাপে বা প্ৰথম তেওঁলোকে ক্লু লাভ কৰিব বাবে বা প্ৰথম তেওঁলোকে বন্দুকটো লাভৰ বাবে সকলো ধৰণৰ চেষ্টা কৰিছে, সেইবাবে মৰাভৰলত অভিযান অব্যাহত ৰাখিছে। হয়তো এই বন্দুক উদ্ধাৰৰ পিছতেই পৰৱৰ্তী সময়ত বা ছদিনকৈ যিহেতু আৰক্ষী জিম্মাত আছে সেই ছদিনকৈ আৰক্ষী জিম্মাত থকাৰ সময়ছোৱাত যিটো দ্বিতীয়টো ফোন আছিলে গীতাশ্ৰী দ্বিতীয়টো ফোন আছিলে সেই দ্বিতীয়টো ফোন উদ্ধাৰৰ বাবে তেওঁলোকে নামি পৰিব আৰু ফোনটো লাভ কৰাৰ পিছতো তেওঁলোকে আজি কেছ ডায়েৰী বা এই ঘটনাটো আগুৱাই লৈ যোৱাৰ ক্ষেত্ৰত ঘটনাটো সমগ্ৰ আগুৱাই নিয়াৰ ক্ষেত্ৰত সকলোবোৰ তেওঁলোকে সকলোবোৰ স্পষ্ট হৈ পৰিব। জয়ন্ত ধন্যবাদ হীৰক, সবিস্তাৰে এইখিনি তথ্য আপুনি আমাক জনালে। আৰক্ষীয়ে এই মুহূৰ্তত অভিযান জোৰদাৰ গতিত চলাই আছে, গুৱাহাটী পৌৰ নিগমৰ সহযোগতো অভিযান চলোৱা হ'ব, প্ৰথমটো পৰিকল্পনা ব্যৰ্থ হৈছে, চি চি কেমেৰাৰ ফুটেজ সংগ্ৰহ কৰা হ'ব, সমীপৱৰ্তী অট্টালিকাত যিসমূহ চি চি কেমেৰাৰ ফুটেজ সংস্থাপন হৈ আছে তাত পৰীক্ষা কৰা হ'ব, সঁচাকৈয়ে এই স্থানত পিষ্টলটো পেলাই দিছিল নেকি সৌৰভ গোৱেংকাই? বিহাৰৰ পৰা ক্ৰয় কৰি আনিছিল পিষ্টলটো, চলিত বৰ্ষৰ জানুৱাৰী মাহত গীতাশ্ৰীৰ সৈতে সম্পৰ্কলৈ আহিছিল সৌৰভ, এখন মাছাজ পাৰ্লাৰত দুয়োৰে সাক্ষাৎ হৈছিল, মোবাইল নম্বৰ আদান প্ৰদান কৰিছিল আৰু তেতিয়াৰে পৰাই প্ৰেমৰ সম্পৰ্ক এটা গঢ় লৈ উঠিছিল, যি প্ৰেমৰ সম্পৰ্ক গীতাশ্ৰীৰ মাতৃয়ে ভালদৰে জানিছিল আৰু এই ক্ষেত্ৰত গীতাশ্ৰীৰ মাতৃয়ে সৌৰভ গোৱেংকাক কৈছিল যদিহে গীতাশ্ৰীক পাবলগীয়া হয় তেতিয়াহ'লে আঁতৰাব লাগিব অঞ্জন নাথক গীতাশ্ৰীৰ জীৱনৰ পৰা, যাৰ বাবে বেজালি কৰিছিল, তন্ত্ৰ মন্ত্ৰ কৰিছিল, মায়ঙলৈ গৈছিল, সেই কাৰ্যত ব্যৰ্থ হৈ অৱশেষত হত্যাৰ দৰে পৰিকল্পনা কৰিছিল, য'ত বিহাৰলৈ গৈ নিজেই ক্ৰয় কৰি আনিছিল পিষ্টল চালনাৰ কেনেদৰে চলাব লাগে তাৰ প্ৰশিক্ষণ দিছিল গোবিন্দ কুমাৰ আৰু আন এগৰাকী সতীৰ্থ অৰবিন্দ আৰু গোবিন্দৰ সহযোগত এই হত্যাকাণ্ড সংঘটিত কৰিলে সৌৰভ গোৱেংকাই। আৰু এই অভিযান বৰ্তমান তীব্ৰ গতিত চলি আছে, সৌৰভ গোৱেংকাক লগত লৈ হত্যাকাৰীক লগত লৈ বৰ্তমান ভৰলত অভিযান অব্যাহত আছে। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই, ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল। बुलंद इरादों के सफर का सरताज हूँ मैं, शहर से गांव तक सड़कों का मोहताज हूँ मैं, आ रहा हूँ मैं असम के सड़कों पर, कुमार इंजीनियरिंग का नया ताज हूँ मैं, कमिंग सून कुमार इंजीनियरिंग, वी अंडरस्टैंड योर नीड। মহানগৰীৰ ছয় মাইলত 15 কোটি টকা ড্ৰাগছ জব্দ কৰা হৈছে।
মণিপুৰীৰ ৰাইজ নামৰ হোটেলত ড্ৰাগছ জব্দ কৰা হৈছে। এছ টি এফে অভিযান চলাই এই ড্ৰাগছখিনি জব্দ কৰে। ড্ৰাগছখিনিৰ ওজন 6 কিলোগ্ৰাম। আৰক্ষীক গ্ৰেপ্তাৰ কৰে 3 লোকক, গ্ৰেপ্তাৰ এজন মণিপুৰৰ আৰু আন 2 নগাঁৱৰ লোক। মণিপুৰৰ এজন, নগাঁৱৰ 2 এই 3 সৰবৰাহকাৰীক হাতে লোটে জালত পেলাবলৈ সক্ষম হয় এছ টি এফে। মণিপুৰী হোটেলত, মণিপুৰী ৰাইজ হোটেল, 6 মাইল স্থিত মণিপুৰী ৰাইজ হোটেলত অভিযান চলোৱা হৈছিল। বিশেষ সূত্ৰ পম খেদি এছ টি এফে অভিযান চলায়। এই অভিযানকালত 6 কেজি ওজনৰ, যাৰ বজাৰ মূল্য 15 কোটি টকা ড্ৰাগছ জব্দ কৰিবলৈ সক্ষম হয়। অৱশ্যে মণিপুৰৰ পৰা আহি বা নগাঁৱৰ এই 2 সৰবৰাহকাৰীয়ে এই ড্ৰাগছখিনি গুৱাহাটীলৈ আনি ঘাটি পাতিছিল। ইয়াৰ পৰা ক'ত সৰবৰাহৰ পৰিকল্পনা কৰিছিল, সকলো দিশ জানিবৰ বাবে বৰ্তমান জেৰা চলাই থকা হৈছে 3 সৰবৰাহকাৰীক। আৰু ইফালে গুৱাহাটী ৰেলৱে ষ্টেচনত পুনৰ জব্দ কৰা হৈছে সোণ। তেজস এক্সপ্ৰেছৰ পৰা জব্দ কৰা হৈছে 9.96 গ্ৰাম সোণ। গুৱাহাটীৰ পৰা দিল্লীৰ বিকানীলৈ যোৱা পৰিকল্পনা আছিল এই সোণখিনি সৰবৰাহৰ। যোৰহাটৰ পৰা গুৱাহাটীলৈ প্ৰথমে বাছেৰে অনা হৈছিল আৰু সোণ সৰবৰাহ কৰা 2 গ্ৰেপ্তাৰ কৰা হৈছে। 2 সোণ সৰবৰাহকাৰীৰ পৰিচয় অৱশ্যে এতিয়াও লাভ কৰা হোৱা নাই। 3 সোণৰ বিস্কুট উদ্ধাৰ কৰা হৈছে, যাৰ ওজন 9.96 গ্ৰাম। যোৰহাটৰ পৰা বাছেৰে আনিছিল সোণখিনি। গুৱাহাটী ৰেলৱে ষ্টেচনত সোণ জব্দ। ৰেলেৰে হয়তো আন স্থানলৈ সৰবৰাহৰ পৰিকল্পনা কৰিছে। কলৈ সৰবৰাহৰ পৰিকল্পনা কৰিছিল, বৰ্তমান জেৰা চলাই থকা হৈছে 2 সৰবৰাহকাৰী। মৰাণত খোৱাং গ্ৰান্তত এটি চাঞ্চল্যকৰ ঘটনা। ঘনশ্যাম কুৰ্মী নামৰ লোকজনৰ মৃতদেহ উদ্ধাৰ। চিপ লোৱা অৱস্থাত উদ্ধাৰ কৰা হয় মৃতদেহ। পত্নীক সাক্ষাৎ কৰিব নোৱাৰি স্বামীৰ আত্মহত্যা। ঘনশ্যামৰ সৈতে কাজিয়া কৰি ঘৰৰ পৰা ওলাই গৈছিল পত্নী। সম্পৰ্কীয় এঘৰত আছিল ঘনশ্যামৰ পত্নী। পত্নীক সাক্ষাৎ কৰিবলৈ গৈছিল স্বামী ঘনশ্যাম। গেটত তলা লাগি থকাত সাক্ষাৎ কৰিব নোৱাৰিলে পত্নীক। পিন্ধি থকা গেঞ্জিটোৰে ওখ গেটত চিপ লৈ আত্মহত্যা কৰে। কৰ্মসূত্ৰে মৰাণত ভাড়া ঘৰত থাকিছিল পৰিয়ালটো। ডিমৰ কৃষ্ণ বিহাৰী চাহ বাগিচাৰ খঙীয়াত ঘৰ ঘনশ্যাম কুৰ্মীৰ। হঠাৎ এখন বজাৰত প্ৰৱেশ কৰি দাৰে অতৰ্কিতে আক্ৰমণ কৰিলে এজন যুৱকে। যুৱকজনৰ দাৰ ঘাপত আহত হ'ল এজনৰ পিছত সিজন লোক। কাছাৰৰ উদ্ধাৰবন্ধ বজাৰত সংঘটিত হ'ল এই শিহৰণকাৰী ঘটনা। হঠাৎ আক্ৰমণ, নিমিষতে ৰক্তাক্ত বজাৰ। নিশা কাছাৰৰ উদ্ধাৰবন্ধ বজাৰত ঘটিল এই ভয়ংকৰ ঘটনা। বজাৰ চলি থকাৰ সময়তেই হঠাৎ হাতত দা লৈ বজাৰখনত প্ৰৱেশ কৰে এজন অচিনাক্ত যুৱকে। তাৰ পাছতে কোনো কাৰণ অবিহনে ইজনৰ পাছত সিজন লোকক আক্ৰমণ উন্মত্ত যুৱকজনৰ। ঘটনাৰ উৱাদি বুজি উঠাৰ পূৰ্বেই যুৱকজনৰ আক্ৰমণৰ বলি হয় 3 লোক। মুহূৰ্ততে আক্ৰমণকাৰী যুৱকজনৰ সন্ত্ৰাসত বজাৰখনত সৃষ্টি হয় হোৱা দুৱা পৰিস্থিতিৰ। বজাৰ এৰি পলাবলৈ আৰম্ভ কৰে উপস্থিত লোকসকলে। পাছত স্থানীয় একাংশ লোকৰ তৎপৰতাত আটক কৰা হয় যুৱকজনক। তাৰ পাছত ঘটনাস্থলীত উপস্থিত হৈ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে যুৱকজনক। কি কাৰণত যুৱকে আক্ৰমণৰ ঘটনা সংঘটিত কৰিলে এতিয়াও নিশ্চিত হোৱা নাই। যুৱকজন মানসিকভাৱে বিকাৰগ্ৰস্ত অথবা ড্ৰাগছ আসক্ত হ'ব পাৰে বুলিও সন্দেহ প্ৰকাশ কৰিছে একাংশই। শিলচৰৰ পৰা অনিৰুদ্ধ লস্কৰৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। 24 ঘণ্টাৰ ভিতৰত গ্ৰেপ্তাৰ 3 ঘোষখোৰ চৰকাৰী বিষয়া। দুৰ্নীতি নিবাৰকৰ জালত পৰিছে ঘোষখোৰ খণ্ড উন্নয়ন বিষয়া, সহকাৰী আয়ুক্ত আৰু ASI। এই ৰিপৰ্ট আগবঢ়াই অপৰাধনামাৰ পৰা বিদায় লৈছোঁ। নমস্কাৰ। ঘোষ
খোজ দিবই লাগিব, অন্যথা টেবুলতে থাকিব ফাইল, চৰকাৰী কাৰ্যালয়ত চৰকাৰী বিষয়াৰ ব্লেকমেইল। খুদ সহকাৰী আয়ুক্তৰ দৰে পদত অধিষ্ঠিত হৈও সামৰিব নোৱাৰিলে টকাৰ দুখ। এইবাৰ ঘোষ লৈ গ্ৰেপ্তাৰ হ'ল কামৰূপ জিলাৰ সহকাৰী আয়ুক্ত দীপাংকৰ কলিতা। চি এম ভিজিলেন্সে গ্ৰেপ্তাৰ কৰে সহকাৰী আয়ুক্ত দীপাংকৰ কলিতাক। ফাইল পেলাই থৈ ধন দাবী কৰিছিল সহকাৰী আয়ুক্তজনে। ধাবাখনৰ নাম আছিল জুতি লগা ধাবা। পিছে নগাঁৱৰ কঠীয়াতলীৰ ধাবাখনত জুতি লগাই খোৱাৰ বিপৰীতে জেৰাহে চলিল দুৰ্নীতিগ্ৰস্ত খণ্ড উন্নয়ন বিষয়াৰ। প্ৰায় 7 ঘণ্টা জোৰাৰ জেৰাৰ অন্তত দুৰ্নীতি নিবাৰক আৰু তদাৰকী শাখাই গ্ৰেপ্তাৰ কৰিলে বিন্যাকান্দি উন্নয়ন খণ্ডৰ বিষয়া শেৱালী চক্ৰৱৰ্তী শৰ্মাক। 10,000 টকা উৎকোচ লৈ গ্ৰেপ্তাৰ BDO শেৱালী চক্ৰৱৰ্তী শৰ্মা। যে এই মুখা পিন্ধা যোনজন ব্যক্তি আছিল আমাৰ বিন্যাকান্দি ব্লকত, আজি আমাৰ CM ভিজিলেন্সে এৰেষ্ট কৰিছে। এই যে যোনটো বস্তু হৈছে, এইটো আমি গোটেই অসমবাসীয়ে দেখা পাইছোঁ যে মোৰ যি অভিযোগ আছিল এইটো যে সত্য, এয়া প্ৰমাণিত হৈছে। তেওঁৰ যে মুকুটটো, আজি মুকুটটো খোল খালে, আজি এই যে তেওঁ দুৰ্নীতিগ্ৰস্ত এজন বিষয়া আজি ইমান ডাঙৰ এটা দুৰ্নীতি কৰিছে, কেৱল ইয়াত 10,000 টকা ৰেট হেণ্ডেড হৈছে এইটো নহয়, তেওঁ কোটি টকাৰ সম্পত্তি ব্লেকত গঢ়ি থৈছে। এই গোটেইখিনি বস্তু তথ্য হ'ব লাগে। গ্ৰেপ্তাৰৰ পাছতে শেৱালী চক্ৰৱৰ্তী শৰ্মাৰ I-20 বাহনত চলোৱা অভিযানত দুৰ্নীতি নিবাৰকে উদ্ধাৰ কৰে ঘোষ লোৱা 10,000 টকা। পূৰ্বেও ঘোষ লোৱাকে ধৰি বহু দুৰ্নীতিৰ অভিযোগত অভিযুক্ত আছিল বিন্যাকান্দি উন্নয়ন খণ্ডৰ বিষয়া শেৱালী চক্ৰৱৰ্তী শৰ্মা। উত্তৰ গুৱাহাটীৰ পৰা ৰন্তু বৈশ্য, বেবেজিয়াৰ পৰা ভাস্কৰ জ্যোতি হাজৰিকা, News18 অসম নৰ্থ ইষ্ট। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই, ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল। তাৰ মৃত্যু